জয় গণেশ বাবা, সকলকে নমস্কার জানাইছো। আর নতুন একটা ভিডিওর মাজে আপনার সকলকে স্বাগতম জানাইছো। বর্তমান আমি গুয়াহাটির আমার যাত্রা আরম্ভ করছো মাজুলিলৈ বুলি, যেহেতু আজি রাতিলৈ জুবিনদার সংগীতানুষ্ঠান আছে মাজুলিত। প্রথম আমি এটা গুছি যাম জুবিনদার স্টুডিওত। জুবিনদায় কলে যে স্টুডিওলৈ গোটেকেইটা আমি একেলগতে ওলাই যাম, তো ভিডিওটো চাই থাকুকচোন আপনাদের। কালে মৃদুল ভাইয়ের লগত উঠি ললো গাড়িত, জুবিনদার স্টুডিওলৈ যোৱা গলিত সোমাই গলো আমি, আৰু এই ফাইনেলি স্টুডিও পাই গলোহি। আৰু এইখন জুবিনদাৰ নতুন গাড়ীখন চক, কি ধুনীয়া চিকচিকীয়া হৈ আছে, খুব ধুনীয়াকৈ ৰাখিছে ইটেছে। আৰু ইফালেতো ষ্টুডিঅ' জুবিনদাৰ, আৰু ষ্টুডিঅ'টো খুব ধুনীয়াকৈ ডিজাইন কৰি আছে। ওপৰত এইবিলাক অলপ দিনৰ আগত আহিছিলোঁ মই, তেতিয়া সেইখিনি লগোৱা নাছিলে কাৰ্পেট গ্ৰাছবিলাক, যিখিনি প্লাষ্টিকৰ কাৰ্পেট গ্ৰাছ খুব ধুনীয়াকৈ ৱালবিলাকত লগাই দিছে। আৰু ষ্টুডিঅ'ৰ সন্মুখত যি অকণমান খালী জেগা আছে, ইয়াত চক কি ধুনীয়াকৈ খেতি কৰিছে, ইয়াত বিভিন্ন ধৰণৰ খেতি কৰিছে। ৰঙালাও দেখিলোঁ, তিয়ঁহ দেখিলোঁ, লেচেৰা দেখিলোঁ, বিভিন্ন ধৰণৰ খেতি কৰিছে। বডিটো দেখাই দিয়া অলপ, বডিটো দেখাই দিয়া, বনিছে, ভাল হৈছে। এইফালে ষ্টুডিঅ'ৰ ওপৰলৈ এনেদৰে উঠি আহি এটা খুব ধুনীয়া ইয়াত ৰুম এটা আছে, গেষ্ট ৰুম। আৰু এইফালে এইটো চক ধুনীয়াকৈ এটা কিক বেট ওলমাই ৰাখিছে, আৰু এইটোত বোলে জুবিনদাই প্ৰেক্টিছ কৰে কেতিয়াবা কেতিয়াবা। মই দুই এঘোচা মাৰি চালোঁ আৰু ৰুমটো খুব ধুনীয়াকৈ ৰাখিছে। এইফালে ৱালবিলাকত খুব ধুনীয়াকৈ এই বাহিৰত যেনেদৰে কাৰ্পেট গ্ৰাছবিলাক আপোনাৰ লগাই দিছিলে প্লাষ্টিক, আৰু ইয়াত ভিতৰতো লগাই দিছে। সেই ৱালখন দেখিছে নহয়, কিক বেট বেটটোৰ সিটো ছাইডে যিখন ৱাল আছে তাতো খুব ধুনীয়াকৈ প্লাষ্টিকৰ বিভিন্ন ধৰণৰ ফুল গ্ৰাছ এনেকৈ লগাই ৰাখিছে। চাহ হ'ল নেকি দিয়া? আহা, আইডি ওই আইডি আৰু বছৰৰ কাৰণে চেনি নিদিয়া বনাব লাগিব। আৰু এইটো হৈছে এটা চাওতালি ঢোল, সেইটো দাদাই চিকাৰৰ যিটো গান ষ্টেজত গাই আছে কৰ্মাকে ৰাতি, সেইটোত বজাবৰ বাবে মোক দিছে, ষ্টুডিঅ'ত আছিলে, অলপ ঠিক ঠাক কৰি মেলি ল'লোঁ। দাদাৰ ষ্টুডিঅ'ৰ পৰা ওলাই আহিলোঁ, সময় হৈছে এতিয়া 12 বাজিছে, আৰু আমি গৈ এতিয়া ডাইৰেক্ট ৰংগৈ, আমি ক'তো নৰওঁ ৰাস্তাত, একদম আমাৰ এইফালে শতাব্দী বা ঘৰত আজা আমাৰ খানা ৰেডি কৰি থৈছে শতাব্দী বা ঘৰ একদম। মৃদুল, আমি কেইটা বজাত পামগৈ ক টাইম? কেনেকৈ ৰাস্তাৰ কথা বিশ্বনাথ চাৰিআলি আমি 4 ঘণ্টা লাগিব, 3 ঘণ্টা ন, 3 ঘণ্টাত আমি আমি টাইম এটা আন্দাজ কৰিছোঁ আৰু 3 ঘণ্টাত আমি শতাব্দী বা ঘৰত আমি গৈ খানা খাই তাত আধা ঘণ্টাত খানা খাই কমপ্লিট কৰি তাৰপৰা আকৌ মাজুলী। মাজুলী গান এটা শুনো, দীঘলীয়া যাত্রা, আর গোটে যাত্রাটো চাই যাক আপনার দেখাই যাম অল্প অল্প। চেক দ্য মাইক এন্ড মেক শিওর ইট সাউন্ড রাইট বয়স। ডাজ অফ লা কি ললে গরিয়া শতাব্দী বাই আজি আমাক মানে একদম খোৱাইহে এৰিব আৰু। ঐ ল'ৰাটোলৈ নহয়, আমিও ল'ৰাই। অ মৃদুল, কেনে লাগিছে? বঢ়িয়া লাগিছে। হা? বঢ়িয়া লাগিছে। বাহিৰত তামাম গৰম বে।
নগাঁও পাম আৰু বেছি দূৰ নাই, এফালে মিডুলে আমাৰ গাড়ীত তেল ভৰাই ললে। আহি পালোঁ এতিয়া আমি নগাঁও, আৰু ইয়াতে ধুনীয়াকৈ একদম গৰম বতৰ যিহেতু, গতিকে আমি একদম নাৰিকল পানী চবে খাই লৈছোঁ টিপ টপ। তারপরে গিয়ে ডাইরেক্ট শতাব্দী বাগরত একদম ডগরি দিম খানা নাকি গান তো গাই দে মজা বনাইছো, দাড়িটো মজা বনাইছো কিন্তু মিলো হা কি লগাইছে কই দে, সিক্রেটটো কই দে কি লগাইছো, সবে লাগা বুলি লাগা মজা দাড়ি বনাইছো মিডুলে। তেজপুৰৰ ৰাস্তাত আমি সোমাই গলো আৰু ৰাস্তাটো বিৰাট ভাল ৰাস্তা, আৰু এতিয়া গাড়ী একদম দৌৰি থাকিব পৰা। কলিয়া পুবুৰা দলং পাৰ হ'লোঁ আৰু এইফালে চব কি ধুনীয়া পৰিৱেশ, ৰৈছোঁ অকণমান, একদম সুন্দৰ পৰিৱেশ। কেনেকুৱা পাইছোঁ ৰাস্তা, নতুন ৰাস্তা দেখিছোঁ অঁ এইফালে। আজিকালি চাৰে তিনি ঘণ্টাত পাই যায়, মানে বহুত ধুনীয়া এটা মানে ৱে এটা ক্ৰিয়েট কৰি দিলে মানে এঘণ্টা, আৰু মানে এঘণ্টা শ্বৰ্ট হৈ যায়, এঘণ্টা শ্বৰ্ট হৈ যায়, বৰ ধুনীয়া ৰাস্তা, আৰু ৰাস্তাটো বিৰাট ধুনীয়া। এফালে এখন ব্ৰহ্মপুত্ৰ ময়ে বনাইছোঁ, বহুত দিনত হ'ল, তাৰ লগত এটা গৰ্ত মাৰে আৰু, হয়নে, এই কি কি চিনত মাৰিব লাগিব, মোৰ চিনটো বৰ্তমানলৈ অহা নাই, কি আহে এতিয়া নতুনকৈ, হয় নেকি, গাড়ী নেকি, গাড়ী নেকি, আনকমন টাইপৰ বস্তু দিম, গাড়ী নালাগে তাৰ দাড়ি দি দিম, দাড়ি চিনত আহি পালোহি বিশ্বনাথৰ চতিয়া, আৰু ইয়াতে শতাব্দী বাগৰত আমি সোমাইছো, খানা খাম আৰু ইয়াৰ পৰা ওলাম। খুব ধুনীয়া ৰান্ধিছে বৌয়ে, আৰু এয়া হৈছে আমাৰ বাইদেউ শতাব্দী বাৰ বায়েক, দাদা এফালে আহক, আৰু এয়া হৈছে শতাব্দী বাৰ দাদা, আৰু এয়া ভতিজা। মই এবাৰ হাতে তিনিবাৰ আহি একদম খাইছো পুৰা টিপটপ, একদম মাছ এফালে বেছি টাইম আমি নবহিলোঁ যিহেতু সোনকালে আমি মাজুলী গৈ পাবগৈ লাগিব, গতিকে ভাত খাই আমি লগালগ ওলালোঁ, আৰু ওলাই চতিয়াৰ সেউজীয়া চাহ বাগানৰ মাজে মাজে আমি মাজুলীলৈ আকৌ আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ।
অবশেষত গুৱাহাটীৰ পৰা সম্পূৰ্ণ 10 ঘণ্টা জাৰ্ণি কৰাৰ পিছত আমি আহি পিনি হোটেল পালোহি। আৰু এইটো আমাৰ হোটেল ৰুম, ইয়াতে আমি অলপ সময় ৰেষ্ট ল'ম, তাৰপৰা আমি ষ্টেজলৈ বুলি ওলাই যাম। ষ্টেজখন বেছি দূৰত নহয়, ওচৰতে। আৰু অলপ টাইম ৰেষ্ট লোৱাৰ পিছত ইফালে ড্ৰেছ কৰি পিনি বিহু মঞ্চলৈ বুলি আমি আহিলোঁ। ষ্টেজ যিহেতু দিছে আৰু যথেষ্ট মানুহ হৈছে আজি। উপায় নাই, ভোকত হলেও কৰবা লাগব। আমাৰ ডিউটি পালন, আমাৰ জীৱিকা তো ডিউটি হয়, বুজি পাইছানে? মানে কিন্তু এইটো ডিউটি, আমাৰ ডিউটিটো ডিউটিয়ে কৰিব লাগব, বাকী পাছততো পাছত দেখা যাব, বুজি পাইছানে? মানে কথাটো মানুহগিলা দেই, ভিডিঅ' কল কৰ। আহি পালোঁ বেক ষ্টেজ, ইয়াতে আমি গাড়ী পাৰ্কিং কৰিলোঁ আৰু এতিয়া ষ্টেজলৈ বুলি উঠি যাম। সকলো আহিলে ষ্টেজত আৰু নিজৰ নিজৰ ইনষ্ট্ৰুমেণ্টসমূহ সকলোৱে ৰেডি কৰিছে। অলপ পিছতে আমাৰ ছাউণ্ড চেক হ'ব, ছাউণ্ড চেক কমপ্লিট হোৱাৰ লগে লগে জুবিন দা ষ্টেজলৈ বুলি আহিব। এইখিনি অকণমান আমাৰ সময় লাগে, 40-50 মিনিট, যিহেতু সকলোৱে নিজৰ নিজৰ ইনষ্ট্ৰুমেণ্টসমূহ ৰেডি কৰি আকৌ ছাউণ্ডসমূহ ক্লিয়াৰকৈ চেক কৰিব। চেক কৰাৰ পিছতে জুবিন দা ষ্টেজলৈ বুলি আহিব। আৰু এইফালে মানুহ চক, যথেষ্ট মানুহ আহিছে, একেবাৰে চকুৰে মনিব নোৱাৰালৈকে মানুহৰ একদম লাইন দেখিছোঁ। আজি ষ্টেজ আমাক সোনকালেই দিছিলে কমিটিয়ে, কিন্তু আমি ষ্টেজত উঠোঁতে অকণমান সময় লাগিলে, যিহেতু আমাৰ ছাউণ্ডৰ গাড়ীখনে ৰাস্তা ভুল কৰি বেলেগ এফালে গুচি গৈছিলে। তেখেতলোকে আহি পাওঁতে অকণমান দেৰি হ'ল, গতিকে আমি ষ্টেজত উঠোঁতে অকণমান দেৰি হ'ল। আৰু ফাইনেলি জুবিন দা আহি গ'ল ষ্টেজত। ষ্টেজত আহি গৈ আজি জুবিন দাই মন জাৰেৰে অনুষ্ঠান আৰম্ভ কৰিলে। আজিৰ এই সংগীতানুষ্ঠানতে গোটেই মাজুলীবাসী হৈ জুবিন দালৈ এটা উপাধি আগবঢ়াইছে, সংগীত হিন্দু উপাধি। আৰু খুব ধুনীয়া এটা উপাধি তেখেতলোকে জুবিন দাক সন্মান সহকাৰে।
এনেকৈ খুব ধুনীয়াকৈ জুবিন দাই 2 ঘণ্টা অনুষ্ঠান কৰাৰ পিছত অনুষ্ঠান শেষ কৰিলে। তাৰপৰা আমি ষ্টেজৰ পৰা নামি সকলো খাবৰ বাবে গ'লোঁ। আমাৰ খানাৰ ব্যৱস্থা কৰিছিলে, তাত ধুনীয়াকৈ খাই বৈ আমি সকলো আকৌ ৰাওনা হ'লোঁ ডিব্ৰুগড়লৈ বুলি, যিহেতু আমাক হোটেল ডিব্ৰুগড়ত ঠিক কৰি থৈছিলে থাকিবৰ বাবে। আৰু আমি ডিব্ৰুগড়লৈ বুলি এনেদৰে আমাৰ যাত্ৰাকো আমি আৰম্ভ কৰিলোঁ। এফালে ৰাতি পুৱাই গ'ল, গুড মৰ্ণিং হৈছে, ৰাতি হ'ব আমাৰ অলপ দেৰিকৈ। আমি যাই আছো বেয়া ৰাস্তাইদি, ৰাস্তাটো কেনে পাইছো, ৰাস্তা এইখিনি ভালে পালোঁ, এইখিনি বেয়া পালোঁ, চলি যাব আৰু কিবাকে চলাব লাগিব, বুজা নাই। কেনেকুৱা দীঘলীয়া জাৰ্ণি ন, ভালো লাগে কষ্ট হলিও, কি কৰিবি আৰু ডিব্ৰুগড়। মাজুলীৰ পৰা এনেকৈ আমি ভিতৰে ভিতৰে শ্বৰ্টকাট মাৰি আহি আছোঁ। ৰাস্তা মাজতে বহুত বেয়া পালোঁ আৰু এতিয়া ভাল ৰাস্তা পাইছোঁ, গৈ আছোঁ আৰু 1 ঘণ্টামান লাগিব। অবশেষত আহি পালোঁ আমি ডিব্ৰুগড় আৰু এইখন হোটেলতে আমি থাকিম। ইয়াৰ পৰাই আমি ডিব্ৰুগড়ৰ অনুষ্ঠানকেইখন কৰিম। ভিডিঅ'টো শেষ কৰিছোঁ ইয়াতে, কেনে পালে আপোনালোকে জনাব কমেণ্ট কৰি।